এনেকৈ গোটেইকেইটা জুইত এনেকৈ দি দিব পুৰি দিব মানে তো পিছত আহাৰ এয়া মাছ আনিলোঁ আমি আজি কিনি একদম পূৰা লোকেল মাছ লোকেল মাছ থাকিব আজি চুঙা চাউলৰ লগত মাছৰ আঞ্জা আৰু কি থাকিব চাওক আপোনালোকে এয়া লোকেল মাছো পূৰা পালে আজি ধৰিলে কিনি মিছা মাছ এতিয়া ভাজিম মিছা মাছ ভাজি একদম পূৰা নুখাই যায় কি ধুনীয়া লাগে চব এতিয়া পাপাই বচ কৰিছে কুকুৰা বেয়া লাগে চাই কিনে আপোনালোকক দেখাইছোঁ চুঙা চাউলৰ লগত আজি মাছ আৰু লোকেল কুকুৰা হ'ব পাপাই বচ কৰি দিছে আজি তাই ইমান দিনলৈকে আৰু বয়স খাই মানে টাইম আছিলে আৰু জীয়াই থকা আজি ইয়াক বচ কৰি দিলে ইয়াৰ গোটেইকেইটা দি দিলে ধুনীয়াকৈ জ্বলি আছে জুইত এতিয়া ফেফেকে মাত এটা শুনিছেনে এয়া পানী চুঙাৰ পৰা পানী গৰা আপোনালোকক খাই কেনেকুৱা লাগে ক'বচোন আৰু এয়া আমাৰ দেহেশ্বৰী চফা কৰিব মই চব্জি তব্জিবোৰ ভালকৈ কাটি লওঁগৈ পিছৰখিনি পিছত চাই থাকিব আপোনালোকে পাচলিখিনি কাটি লওঁ বিলাহী পিঁয়াজ ৰচুন আদা জলকীয়া আলু এনেকৈ কাটি লওঁ আৰু বেছি চব্জি নবনাওঁ বেছি আলু চালু দিলেও ভাল নালাগে বিলাহী আৰু মাছ আলু আৰু মাংস বনাওঁ এনেই আৰু কাটি লওঁ পিছৰখিনি চাই থাকিব আপোনালোকে পিছৰ পূৰা জেবেলি মেবেলি হৈ আছোঁ ফাৰ্মলৈ গৈছিলোঁ যে পূৰা বতাহত চুলি জেবেলা মেবেলা হৈ আছে আলু চালুটো কাটি লৈছোঁ ধুনীয়াকৈ
মাছখিনি ফ্ৰাই কৰি ল'লোঁ ধুনীয়াকৈ এই মাছৰ তেলখিনিতে পিঁয়াজ দি দিছোঁ বিলাহী আৰু মাছ বনাম যিহেতু দি দিছোঁ আদা ৰচুনো অলপ দি দিছোঁ গৰম মছলা অলপ দি দিছোঁ যিহেতু মাছৰ তেল থকাখিনিতে ফ্ৰাই কৰাখিনিতে দি দিলোঁ সেইকাৰণে অকণমান কোলা কোলা লাগিছে কিন্তু এতিয়া বিলাহী দি দিলোঁ বিলাহী দি কিনে মই এতিয়া ভাজি আছোঁ অলপ ভাজি ল'ম তাৰপিছত পানী দি কিনে মাছখিনি দি দিম এতিয়া অলপ পানী দিম পানী দিয়াৰ পিছতে মাছ দিম বহুত ধুৱাইছে এতিয়া পানী দি দিলোঁ অলপ উতলিব দিম পানী দি দিলোঁ এয়া উতলিছে পানীখিনি চব এতিয়া মই মাছ দি দিম এতিয়া মাছ দি দিম এতিয়া মাছখিনি দি দিলোঁ এতিয়া অলপ পানী শুকালে হৈ যাব মই মাছৰ জোলখন ধুনীয়াকৈ বনাই ল'লোঁ মাছত পানী দিয়াৰ পিছত উতলাৰ পিছত মাছকেইডোখৰ দিলোঁ দিয়াৰ পিছত আলু বইল কৰিলোঁ আলু দুপিচমান ধুনীয়াকৈ পিটিকি কিনে দি দিছোঁ আৰু এতিয়া এয়া ধনিয়া পাতো দি দিলোঁ এতিয়া আমাৰ আলহীও আহি পালে দুগৰাকী আহিব বুলি কৈছিলোঁ যিহেতু দাই আৰু খুৰী আহিছে আহি কিনে চিধা আহি কিনে ডাইৰেক্ট জুই কিনাৰতে বহিছেহি আৰু ঠাণ্ডাৰ কাৰণে জুইৰ ওচৰতে বহিলেহি মোৰ ওচৰতে তাৰপিছত বনোৱা মেলা চাই আছে আৰু তাৰপিছত খোৱা সময়ত আকৌ আপোনালোকক দেখাম চাই থাকক কি বনাই আছোঁ মই ইয়াৰ পিছত বনাম মাংসৰ চব্জিখন তো চাই থাকক ভিডিঅ'টো মাছ বনাই কিনে হৈ গ'ল হোৱাৰ পিছত নমাই দিলোঁ মায়ে নমাই দিলে নমাই কিনে বাচনত মানে টিফিন এটাত থৈ দিছে আৰু মই এতিয়া বনাম মাংস কাৰণে কেৰাহীখন পতাই আছিলে মাছৰ জোলখিনি কেৰাহীখন গৰম হ'ল গৰম হোৱাৰ পিছত তেল দিলোঁ তেল দিয়াৰ পিছত পিঁয়াজ দিলোঁ পিঁয়াজখিনি দিয়াৰ পিছত মানে আদা ৰচুনখিনি যিহেতু মই খুন্দি লৈছিলোঁ আগতীয়াকৈ আদা ৰচুনখিনিতে মই মছলা গৰম মছলা আৰু মিট মছলা অকল দুটাই মছলা ব্যৱহাৰ কৰিছোঁ দি কিনে গ্লাছটোত ভৰাই ল'লোঁ ভৰাই কিনে পানী অকণমান দি কিনে মছলাখিনি ধুনীয়াকৈ মানে মিলাই ল'লোঁ পানী অকণমান দি তেতিয়া ভাল হয় আৰু মছলাখিনি মানে ধুনীয়াকৈ মিলি যায় তাৰপিছত মই কেৰাহীত দি দিলোঁ পিঁয়াজৰ লগত অলপ সময় ভাজি কিনে মাংসখিনি দি দিছোঁ ধুনীয়াকৈ মানে হেতাৰে তাৰপিছত নিমখ হালধি দি দিম দিয়াৰ পিছত অলপ দেৰি ভাজিম ভজাৰ পিছতে আলুখিনি দিম চাই থাকক তো
বাতিত বাঢ়ি ল'ম তো চাই থাকক আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো স্কিপ নকৰাকৈ চাব কিন্তু দেই তাৰপিছত এয়া কাঁহী এখনত ধুনীয়াকৈ সজাই লৈছোঁ আজি কাঁহৰ কাঁহীত নহজালোঁ ষ্টিলৰ এখনটো সজাই দিলোঁ এয়া পাতত ধুনীয়াকৈ মানে কুকুৰা মাংসৰ ড্ৰাই ফ্ৰাই তাৰপিছত এয়া মাছৰ জোল এয়া মাংসৰ মানে জোল বুলিয়ে ক'ব লাগিব অলপ গ্ৰেভি টাইপৰ জোল নহয় আৰু মাংসৰটো তাৰপিছত চুঙা চাউল আৰু ভাত আজি ৰাতিৰ আহাৰ দাই খুৰী আৰু পোৱালিটোৰ লগত পোৱালিটো নোলালেই এই দাই খুৰীয়ে ওলালে তো দাই খুৰীয়ে ক'ব খাই কেনেকুৱা লাগিছে খুব ভাল হৈছে খুব টেষ্টি হৈছে চবে টেষ্টি হৈছেনে মাছৰ জোলখন বহুত ভাল লাগিছে এফালে মুৰ্গী লোকেল মুৰ্গীখিনিও খুব ভাত হৈছে ভাত লগা বনাইছা খুব ভাল হৈছে আপোনাৰ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে এনেকুৱা টেষ্টি হ'বলৈ ভবাই নাছিলোঁ অঁ নকৰিলে চুঙাচল মাতিবা দেই তোমালোকক মাতিম ভিডিঅ'বোৰ চাইছোঁ সোৱাদ ল'লোঁ আৰু দেই আচলতে আজি হেৰি এইবছৰ প্ৰথম খাইছোঁ আজি ভাল লাগিছে গন্ধটো খুব সুগন্ধি হৈছে ঠিকে আছে এতিয়া খাবলৈ বহিছোঁ খাই চাওঁ সঁচাকৈ বহুত সোৱাদ লগা হৈছে দাই খুৰীয়ে কোৱা নিচিনা তো খাই লওঁ মই তাৰপিছত কিনো ক'ম আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু ভাল ভাল ভিডিঅ' যাতে বনাব পাৰোঁ আপোনালোকে আশীৰ্বাদ কৰিব মৰম দিব আপোনালোকে মোৰ ভিডিঅ'বিলাকত আৰু শ্বেয়াৰো কৰিব বেছি ভাল লাগিলে ভিডিঅ'বিলাকক যাতে আৰু 10জনে চাব পাৰে আৰু কিনো ক'ম যিমান পাৰে শ্বেয়াৰ কৰিলে ভাল লাগিব আৰু ইয়াকে ক'লোঁ আৰু সদায়নো একেখিনি কথাকে কিমান ক'ম নহয় জানো আপোনালোকেও বৰিং হৈ যায় চাগে আমনি পায় চাগে সদায় একেখিনি কথাকে কৈ থাকে বুলি তো শেষত বাই বাই আকৌ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ আশাৰে আকৌ বাই বাই মই